হেল্ল' ভিউৱান, আজি ভিডিঅ'টো ভাবিছোঁ অলপ বেলেগ ধৰণৰকৈ আৰম্ভ কৰোঁ। সদায় একেমতে আৰম্ভ কৰা হয় আৰু এতিয়া বাজিছে 12:01 বাজিবলৈ হৈছেগৈ চাগৈ। মই এতিয়া বেটা কাপোৰখিনি এতিয়া মেলিছোঁ, ৰাতিপুৱা সময় পোৱা নাছিলোঁ মেলিবলৈ। এতিয়া তিয়াই থৈছিলোঁ চাৰ্ফত, তাৰপিছত ধুই মেলি এতিয়া জানিবা মেলিব পাইছোঁ। ইমান চোকা ৰ'দত দেখিছেনে, চব মই কাপোৰ মেলি আছোঁ, ইমান বেছি গৰম লাগিছে নহয়। আৰু ভাবিছোঁ ভিডিঅ'টো এনেকৈ আৰম্ভ কৰি দিওঁ, নহ'লে মানে ভিডিঅ'টো থাকি যায়, আৰম্ভ কৰিম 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 বুলি দিনটো শেষে হৈ যায় আৰু। ইভিনিঙত কিন্তু ভিডিঅ' আৰম্ভ কৰিম তেনেকুৱা লাগে, মানে একো দেখাবলগীয়া নাথাকে। দিনটো যদি কিবা এটা আৰম্ভ কৰি দিওঁ, কিবা এটা হ'লেও দেখাব পাৰোঁ, বা ৰেচিপি হ'লেও দেখাব পাৰোঁ, শ্বেয়াৰ কৰিব পাৰোঁ। সেয়ে ভাবিছোঁ ভিডিঅ'টো এনেকৈ আৰম্ভ কৰিছোঁ, কাপোৰখিনি মেলি লওঁ, তাৰপিছত আপোনালোকক লগ পাই থাকিম। আৰু ইফালে দেখিছেনে, বোৱা চাদৰ নহয়, চৰি, বোৱা গামোচা। এইটো গামোচা বেলেগ, মাজু সূতা বুলি কয়, মানে এইটো ধুলে বহুত কোমল হৈ যায়, মায়ে এনেকৈ মেলি থৈছে। বহুত দিনত কাপোৰবোৰ মানে জাপ খাই থাকিলে, মানে গড্ৰেজত হওক য'তে হ'লেও জাপ খাই থাকিলে কাপোৰবোৰ কিবা গোন্ধ এটা আহে আৰু, ন কিবা এটা হুটমুচ কিবা ধৰণৰ হয়। সেইকাৰণে মায়ে এতিয়া অলপমান ৰ'দত দিছে, মোৰো আৰু ৰ'দত দিবলৈ আছে কাপোৰ, ৰ'দত দিব লাগিব। আৰু সেয়ে ভাবিছোঁ অলপমান দেখাই দিওঁ আপোনালোকক, ইমান ধুনীয়া লাগিছে গামোচাকেইখন, সেইবাবে দেখাই দিলোঁ। আৰু এতিয়া কাপোৰবোৰ মেলি আহিলোঁ, ইমান গৰম, মানে ৰ'দত কাপোৰ মেলাটো মানে অসম্ভৱ নিচিনা হৈ পৰিছে। আৰু মানে এতিয়া পূৰা দেৰিকৈ মেলিছোঁ ন, এতিয়া চাৰে 12:01 বাজিব হ'ল চাওকচোন বাৰু, ইমান ৰ'দত মানে এটা বজাততো কিমান গৰম, ৰাতিপুৱা মেলিবলৈ হ'বলৈ নহ'লগৈ, সেইবাবে এতিয়া মেলিলোঁ ধুই মেলি ফটাফট। ইয়াত গৰম লাগিছে, ফেনৰ তলত অলপ দিয়া বহিলোঁ, বহুত গৰম লাগিছে। আহা বেটা আহা, আমাৰ দুষ্ট, আমি দুষ্ট হয় নাই, পানী খাই লোৱা আকৌ। ৱাও, আজি ৱাটাৰ বটল বেলেগ আহিছে নি, ৱাটাৰ বটলটো অলপ বেলেগকে আহিছে ন আজি। ৱাও, খাইছা, বোলা এতিয়া গা ধুবা, বোলা বোলা এই গা ধুম দে, আমি পানী খাই লওঁ বাৰু, গা ধুম ন। আৰু বেটাকেইটা গাটো ধুৱাই লওঁগৈ, তাৰপিছত ভাত চাত খুৱাই খুৱাই দিব লাগিব। বোলা আহা, গাটো ধুৱাই লওঁ, আপোনালোকে ভিডিঅ'টো চাই থাকিব। হেল্ল' ভিৱান, আৰু বেটা চচমা ইয়াতে থৈ গ'ল। আৰু এতিয়া বেটা খোৱালোঁ, মানে দুপৰীয়া খাই মেলি আজৰি হয়, এতিয়া বেটা খোৱালোঁ। ইমানে শুৱাবলৈ দিগদাৰ, মানে তাক বহুত কষ্ট, এঘণ্টামান লাগিলে শুৱাবলৈ, নুশুৱে মানে, একদম ৰ'দত খেলি থাকিব লাগে, বাহিৰত শুবলৈ মন নকৰে, সি শুবলৈ ইমানে মন কৰা নাই। সেইকাৰণে মোৰ একদম ইয়াতে পূৰা বাঘৰ দৰে একদম হাতত আঁচুৰি দিছে, নহয় নুশুৱে মানে, সি একদম এনেকৈ এনেকৈ আঁচুৰি দিছে, মই শু বোলো, নহ'লে গোটেই মানে ৰ'দত খেলি খেলি তাৰমানে ঘামুচি উঠি অৱস্থা বেয়া হৈ যাব, মানে ইমানে খেলে ভাগৰ বোলা বস্তু দুটা নালাগে। সেয়েহে এতিয়া তাক খোৱা ল'লোঁ আৰু খাই মেলিও আজৰি, এতিয়া কাম কেইটামান আছে কৰি লওঁ, আৰু আপোনালোকে ভিডিঅ'টো চাই থাকক। আজি আৰু এফালে যাবলগীয়া আছে, যদি যাওঁ আপোনালোকক দেখাম। আৰু আগফালে দোকানত বহি থাকোঁতে, মানে কাপোৰ চিলাই থাকোঁতে দেখিছেনে, এই মানুহকেইজন যে গৈ আছে পল লৈ লৈ, আচলতে আমাৰ এখন জান আছে, মই দেখাইছিলোঁ যে আপোনালোকক, তাত বহুত মাছ ধৰে, ভেটা মাৰে, তাৰপিছত এনেকুৱা পল লৈ লৈ, মানে এই দৃশ্যটো দেখাইছোঁ এইকাৰণে আগৰ দিনলৈ মনত পৰিছে, আগৰ দিনৰ মানুহে এনেকৈ যায়, বহুত বৰালি মাছ পালে, সেইবাবে অলপমান আপোনালোকক দেখাই দিওঁ। এনেকুৱা দৃশ্যবোৰ হাঁচি ৰাখিবলৈ মন যায়, মেমৰি হিচাপে বহুত বেছিয়ে ভাল লাগে। হেল্ল' ভিৱান, আৰু এতিয়া বাজিছে 7:00, আৰু এতিয়া ওলাই মেলি আমি ৰেডি ন বেটা, এইফালে চোৱা বেটা, হাই কৈ দিয়া, ওলাল কৈ দিয়া, হাই কৈ দিয়া, হাই, ক'ত যাবা কৈ দিয়া, ভণ্টি এজনী ঘৰলৈ যাম কৈ দিয়া, বাবা বাবা, আৰু অন্নপ্ৰসন্ন খাবলৈ যাওঁ, পটাফট ওলাই মেলি ৰেডি। আৰু ভাবিছে আপোনালোকে একেযোগে কাপোৰ পিন্ধি পিন্ধি ভিডিঅ' কৰিছে ন, আচলতে এইযোৰ ওলাই আছিলোঁ, পটাফট পিন্ধিলোঁ আৰু, মানে যাওঁ আৰু, মানে সেই তেনেকৈ ওলালোঁ। লং পেণ্ট পিন্ধিবলৈ তোমাৰ চাবত ল'ব লাগিব, চাবত লৈ ল'ম আকৌ লং পেণ্ট দেই, চাবুৱা দোকানত যদি কেনেবাকৈ থাকে। আৰু হেৰি, বেটা ইমান গৰমত লং পেণ্ট পিন্ধে, অ' মানে সি বহুত ভাল পায় লং পেণ্ট পিন্ধি, চাবুৱা চাবুৱা তুমি গৈ যাম নহয় এতিয়া গাড়ীত উঠি দেই। এতিয়া আপোনালোকে চাই থাকক, তাত যদি যাওঁ অকণমানকৈ আপোনালোকক দেখিবলৈ চেষ্টা কৰিম, চাই থাকক ভিডিঅ'টো।
আৰু ভাবিলোঁ আপোনালোকক গৈ থাকোঁতে অকণমান ভিডিঅ' কৰি ৰখাওঁ। আমাৰ চাবুৱা টাউনখন নাইট ভিউটো বহুত বেছি ভাল লাগে। আৰু আমাৰ চাবুৱা টাউনখন কি হয় জানেনে, বহুত ৰাতিলৈকে খোলা নাথাকে। এতিয়া যিহেতু 7:30 বাজি গ'ল, বাৰু 8টালৈকে খুব বেছি 8টালৈকে 7:30 খোলা থাকে। গৰম দিনকেইটাত বেছি 8টা 7টালৈকে খোলা থাকে। এইফালে ট্ৰেইনৰ ষ্টেচন এইফালে আছে, আৰু সেইবাবে ভিডিঅ'টো অকণমান কৰি দেখাই দিছোঁ। 9টা বজালৈকে খোলা নাথাকে। ঠাণ্ডা দিনকেইটাতো 7টা তেনেকুৱালৈকে খোলা থাকে চাগে, খুব এখন দুখন খোলা থাকে আৰু বেছি। এইবাবে ভাবিলোঁ অলপমান আপোনালোকক খাই দিওঁ। আৰু ফাইনেলি আমি আহি পাই গ'লোহি অন্নপ্ৰসন্ন খাবলৈ আহিছিলোঁ যে। আৰু দেখিছে নে ইমান ধুনীয়া ডেকৰেশ্যন কৰিছে, বহুত বেছি ভাল লাগিছে। সেইবাবে অকণমান মানে ভিডিঅ' কৰি ৰাখিলোঁ আপোনালোকক দেখাওঁ বুলি, বহুত বেছিয়ে ভাল লাগিলে। ভণ্টিক মম কৈ দিয়াচোন ওচৰ পৰা অকণমান, মম কৈ দিয়া বেটা, মম কৈ দিয়া, ভণ্টিক চুমু দি দিলে, মম কৈ দিলে দেই। না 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 বেটা, হয় গ'ল আৰু, মম নকয় আৰু, বেছিকৈ মম গ'লে দিগদাৰ আছে। আৰু দেখিছেনে বেটাহঁতে একদম পুৰা লগ পাইছে যে, খেলিছে বহুত বেছি, ফূৰ্তি পাইছে। সি বেলুন লৈ লয়, বেলুন বুলি ক'লে সৰু ল'ৰা ছোৱালীবোৰ এনেও বেছি ভাল পায় নহয় জানো, সেইবাবে ভিডিঅ' কৰি ৰাখিলোঁ। আৰু বেটা মানে যেতিয়া ফূৰ্তিত থাকে দুইটা বেটা, মোৰ বহুত বেছি ভাল লাগে। সেইখিনি মই ভিডিঅ' কৰি ৰাখোঁৱে, মানে সিহঁতক পিছত দেখাব পাৰিম, চাব পাৰিব যে কিমান ধুনীয়াকৈ খেলি ৰাখিছে, মানে খেলিছে ইমান ধুনীয়াকৈ, বহুত বেছি ভাল লাগিছে। ইমান উৎপাত পাত হৈছে ল'ৰাটো চাচোন বাৰু, একে ঠাইতে সি নেথাকে, একে ঠাইতে নাথাকে, গেজুৰ হৈছে। স্কুল স্কুল গৈ ভাল হ'ব লাগে, স্কুল গৈ ভালহে হ'ব লাগে। তোমাৰ স্কুল যোৱা ল'ৰা যে বেয়া, স্কুল যোৱা ল'ৰা চোৱা, তোমাক বেড বয় ক'ব, চবেই বেড বয়জ, বেড বয় ক'ব, বেড বয়। আৰু কালি ভিডিঅ'টো শেষ নকৰিলোঁ, ৰাতি আহি পাওঁহি মানে বেটা হোৱা মানে একদম দেৰি হৈ গ'ল, আৰু ভিডিঅ'টো শেষ নকৰিলোঁ। ভাবিছোঁ কালি শেষ কৰি দিম, আৰু এতিয়া ঘূৰাব নোৱাৰোঁ মই, এইটো তুমি খেলি থাকাচোন। আৰু এতিয়া বাজিছে 11:30, স্কুলৰ পৰা আহি পালোঁহি, আজি স্কুল সোনকালে ছুটি দিলে, পালোঁহি। তাৰপিছতহে বেটাৰ লগত লাগি আছোঁ, ইমান উৎপাত কৰিছে নহয়, তাৰ লগতে লাগি থাকিব লাগে, একদম জঁপিয়াই বিচনাখনত। দুখ পালে, সি দুখ পালে, দুখ পালে, দুখ পালে, মজা মজা মজা, এই মজা, ইমান উৎপাত কৰি থাকে নহয়, মানে কথা এটা নুশুনে ভালকৈ, একদম সিফালে জঁপিয়াব, সিফালে জঁপিয়াব। সৰুতে এনেকুৱা নাছিলে, বহা ঠাইতে বহি থাকে, বহুত ডেৰ ঘণ্টালৈকে বহি থাকিব, বহা ঠাইতে খেলি থাকিব, তেনেকুৱা আছিলে। এতিয়া নহয়, সি একদম বেলেগ উৎপতীয়া হৈছে, মানে কথা এষাৰ নুশুনে, খোৱাটোতো একদম দৌৰি দৌৰি খুৱাব লাগে তাক, ইমান নেখায় গেজুৰ। আৰু বতৰটো আজি বহুত ধুনীয়া কৰিছে দেই, বহুত মজা কৰিছে বতৰটো। আৰু ভাবিছোঁ ভিডিঅ'টো ইমান এটা সামৰণি মাৰোঁ, নহ'লে বহুত দীঘল হৈ যাব কালি আৰম্ভ কৰা। আৰু আশা কৰোঁ আপোনালোকে চাই ভাল পালে, চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু যিসকলে নতুনকৈ আহিছে তেওঁলোকে প্লিজ প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব। আৰু নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে লগ পাম পুনৰ, ভালকৈ থাকিব, সুস্থ হৈ থাকিব, বাই বাই। আজিলৈ আপোনাৰ বাই বাই দি দিয়া, বাই বাই কৈ দিয়া, ঐ গেজু বাই বাই কৈ দিয়া, গো সি পুৰা খেলাত বিজি, বাই বাই নকয়। আৰু এতিয়া বেটাক কিবা এটা খুৱাই লওঁ, খুৱাই মেলি শুৱাই দিব লাগিব। তো আজিলৈ বাই বাই।